Hey guys, কি খবৰ কি কৰি আছে আশা কৰো সকলোৰে ভাল আৰু আজি বিশেষ এটা কাৰণত এই ভিডিঅটো বনালো মই জনাই আছো তাৰ আগতে মই সকলোকে আমাৰ অন্যটি ভিডিঅলৈ স্বাগতম জনাইছো ৱেলকাম বেক টু আৱাৰ চেনেল মিষ্টাৰ এণ্ড মিছেছ ডেকা আশা কৰিলোঁ ভিডিঅটো চাই আপোনালোকে নিশ্চয় গৌৰৱান্বিত হ'ব আৰু নিশ্চয় ভাল পাব আৰু লগতে ভিডিঅটো শ্বেয়াৰ কৰিবলৈও নাপাহৰিব তেনেহ'লে বলকচোন কি কথালৈ মই এই ভিডিঅ'টো বনালোঁ আপোনালোকক জনাওঁ নহয় জানো আচলতে আমাৰ সকলোৰে কাৰণে গৌৰৱৰ কথা আমাৰ অসমৰ কন্যা অসমৰ বোৱাৰী অনামিকা বৰ্মন দাস বৌয়ে মই বৌ বুলিয়ে কওঁ চ' তেখেতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে যোৱা 29 আৰু 30 এপ্ৰিলত হৈ যোৱা ছুইজাৰলেণ্ডত ছুইছ মাছাৰ চেম্পিয়নশ্বিপত তেখেতে এটা চিলভাৰ পদক আৰু এটা ব্ৰঞ্জৰ পদক জিকিবলৈ সক্ষম হৈছে আৰু তেওঁ হৈছে প্ৰথমগৰাকী অসমীয়া মহিলা লগতে ভাৰতীয় মহিলা যিগৰাকীয়ে এই কম্পিটিশ্যনত ভাগ লৈছিলে চ' গতিকে আমাৰ কাৰণে বহুতেই মানে গৌৰৱৰ কথা আৰু সেয়ে মই মোৰ ফালৰ পৰা আৰু মিষ্টাৰ এণ্ড মিছেছ ডেকা চেনেলৰ ফালৰ পৰা তেখেতলৈ বহুত বহুত শুভকামনা জনালোঁ আগলৈও তেনেকৈ আমালৈ গৌৰৱ কঢ়িয়াই আনক নহয় জানো আৰু তাৰে এটা সৰু ক্লিপ সেই বিশেষ মুহূৰ্তৰ এটা সৰু ক্লিপ মোৰ ওচৰত আছে আৰু ভাবিলোঁ মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিব লাগচোন সেই মুহূৰ্তটোলৈ আগবাঢ়ো Second place It goes to India Anamika Barman Not today. Advancing.